नमस्कार बंधु बान्धवी आपनलोक सकलोके अखमिया समाज लाइव चेनेल नतुन एटा भिडिओ लै स्वागतम जनाइछो। आशा करिछो आपनलोक सकलो भाले कुशले आछे। आजि मय एटा ब्लग आरम्भ करिबोले लैछो। तिनिउटा मोर लरा हजबेन्ड आरु मय तिनिउटा गुवाहाटी आहि आछो। पटकके गुवाहाटी एटा इमार्जेन्सी काम आहिले, एकदम बहुत इमार्जेन्सी, प्रतीक्षा नार्सिं होमत যাব লগা হৈ গ'ল। সেইটো কাৰণে আমি নার্সিং হোমলৈ আহি আছোঁ, প্ৰতীক্ষা নার্সিং হোমলৈ। এতিয়া আমি বোকাখাট পাইছোঁ, অকণমান কিবা এটা খাই লওঁ, বাকী আপোনালোকক দেখুৱাই আছোঁ। এয়া আমি বজৰাজ হোটেলত সোমাম এতিয়া। বজৰাজ হোটেলৰ পুৰি, কলপাতত দিয়া পুৰি চব্জিটো এয়া আমি এতিয়া খাম। তিনি ইয়াত ৰাতিপুৱাই মানুহ সম্পূৰ্ণ ফুল হৈ যায়। এই পুৰি চব্জি খোৱাৰ সময় কলপাতত দিয়া পুৰি চব্জি আমি খাম এতিয়া। আৰু ইমাৰ্জেঞ্চি এটা প্ৰব্লেম আহি গ'ল, সেইটো কাৰণে আমি গুৱাহাটী গৈ আছোঁ। পিছত আপোনালোকক দেখুৱাম বাৰু। আমি আহি চামগুৰি পাইছোঁহি। এতিয়া 9:30 বাজিছে, 9:30 বাজিছে। এতিয়া আমি আহি চামগুৰি পালোহি। নগাঁৱতে মোৰ মাক উঠাই লওঁ, নগাঁৱৰ পৰা মাও যাব আমাৰ লগত। নগাঁও বৰঘাটৰ যিটো চক, তাৰ পৰা মাক উঠাই লওঁ, মা যাব। আৰু আমাৰ অৰিজিনেল ঘৰটো নগাঁৱতে, সেইকাৰণে মাহঁতৰ ঘৰ নগাঁও। নগাঁৱৰ পৰা মাক উঠাই লওঁ, মাও যাব। আপোনালোকক জনাম বাৰু আমি কিয়নো প্ৰতীক্ষা নার্সিং হোমলৈ গৈ আছোঁ। তাত গৈ আপোনালোকক ক'ম আৰু ভিডিঅ' এটা কৰিম। ও নানিলে কেনেকৈ হ'ব বাৰু, অকলে কেনেকৈ থাকিব? গাড়ীত আমি নগাঁৱৰ যিটো বাইপাছ, সেইটো বাইপাছটো পাৰ হৈ আহিছোঁ। আহি পেলাই ফাৰ্ষ্ট টেগ এটা লগাই লৈছে গাড়ীখনত। আমাৰ মনত সবৰে বহুত চিন্তা। আজি ৰাতিটো কোনো খবৰ পোৱা নাই। আধা ৰাতিপুৱাই যেতিয়া গম পাইছোঁ যাব লগা হ'ল, ইমাৰ্জেঞ্চি একদম যাবই লাগে নার্সিং হোমলৈ, প্ৰতীক্ষা নার্সিং হোমলৈ। এতিয়া গৈ পেলাই যেতিয়া আমি খবৰটো ভাল বুলি যদি গম যেতিয়া গম পাম, তেতিয়াহে আমাৰ সবৰে মনটো ভাল লাগিব। ভিডিঅ'টো চাই গ'লে গম পাব। মই ভিডিঅ'টো তাত গৈ আপোনালোকক দেখুৱাম আমি কিহৰ কাৰণে আহিছিলোঁ। নার্সিং হোমৰ পৰা তললৈ নামি আহি আছোঁ। মা আৰু মই লিফ্ট হোৱা নাই, আমি খোজকাঢ়ি আহিছোঁ। এয়া আমি প্ৰতীক্ষা নার্সিং হোমৰ পৰা ওলাইছোঁ। পেচেণ্টটো ঠিকে আছে, পেচেণ্টক চাই আহিলোঁ, পেচেণ্ট ঠিকে আছে এতিয়া। সেইকাৰণে আমি এতিয়া ঘৰলৈ আকৌ যাবলৈ ওলাইছোঁ। এতিয়া আপোনালোকক ৰাস্তাত ক'ম কাৰ কি হৈছিলে। এইজনী মায়ে একদম অৱস্থা নাই, চিন্তা কৰি ৰাতি টোপনি খতিকৈ। এইখিনি কি জেগা বুলি কয়? সোণাপুৰ। সোণাপুৰত এতিয়া আমি ভাত খাবলৈ বহিছোঁ। ভাত খোৱা বহুত দেৰি হৈ গ'ল। এয়া আমাৰ মায়ে আৰু বাহিৰৰ এইটো পৰিৱেশ, সেয়া দূৰলৈ পাহাৰ, এইটো পৰিৱেশটো ভাল লাগিছে, সেইকাৰণে ইয়াতে সোমালোঁ। বৰ্তমান 3:20 হৈছে, আমি ভাত খাবলৈ সোমাইছোঁ এনেকৈ এখন ধাবাত, এখন ব্যঞ্জন ধাবা সোণাপুৰৰ। আমি গোটেইকেইটা ভাত খাবলৈ সোমাইছোঁ। মাৰ হাজবেণ্ড আছে আৰু চুমু আছে, মই আছোঁ, এই গোটেইকেইটা। আৰু বাহিৰৰ পৰিৱেশটো আপোনালোকক দেখুৱাইছোঁ, ধুনীয়া এটা পৰিৱেশ। এয়া আমাৰ ভাতৰ থালিটো আহি গৈছে, দেখিছে কিমান ধুনীয়া এটা থালি। মোৰ থালিটো হৈছে মোৰা মাছৰ ফ্ৰাই থালি, ভেজ থালিতে মই মোৰা মাছৰ ফ্ৰাই লৈছোঁ। মায়ে কিন্তু গাটো বেয়া বোলে, বমি কৰিছে, সেইকাৰণে ভেজ থালি লৈছে। মোৰ হাজবেণ্ডে লৈছে চিকেন, লোকেল চিকেন থালি, আৰু ল'ৰাও লৈছে লোকেল চিকেন থালি। লোকেল চিকেনটো আৰু ফিছটো বৰ্তমান অহা নাই, আহিলে। এয়া আমাৰ চিকেন আহি গৈছে, আৰু এফালে ফিছ ফ্ৰাই, আৰু এয়া চিকেন,
চিকেন থালি আমাৰ মিষ্টাৰ আৰু লৰাৰ কাৰণে। ঐ এফালে চা, এফালে চা, অকণমান ভিডিঅ' কৰি লৈছোঁ, লগতে এটা ফটো মাৰিম। মনটো ভাল লাগিছে কাৰণ যিটো কাৰণে আহিছিলোঁ সেই কেছটো মানে পেচেণ্টটোৱে বৰ্তমান ভালেই, দেখি পেলাই ভাল লাগিছে, সেইকাৰণে ভাতকেইটা খাবলৈ পাৰিম। মেইন কাৰণটো হ'ল, আমি অহা কাৰণটো মই আপোনালোকক ক'ম বুলি কৈ কোৱাই নাই, সেইটো হ'ল মোৰ ভণ্টি হয় প্ৰেগনেণ্ট আছিলে, আজি কালি ৰাতি 1 বজাত এটা বেবি জন্ম হ'ল। তাই কেছটো অলপ মানে ছিৰিয়াছ কেছ আছিলে, তাই প্ৰতীক্ষা হস্পিটেলতে বহুত মানে ফাৰ্ষ্ট যেতিয়া বেবি অহাই নাছিলে তেতিয়াৰ পৰাই ট্ৰিটমেণ্ট কৰিছিলে, আৰু তাই ইয়াৰ আগত 2-3 বাৰ মানে এই বিষয়টোত ফেইল হৈছিলে, সেইটো কাৰণে আমাৰ ভয় লাগি আছিলে। এবাৰ বাচ্চা জন্ম হৈ যোৱাৰ পিছতো মানে নাপালে তাই কোচত ল'বলৈ, আৰু এইবাৰ বাচ্চাটো জন্ম হৈছে, ভাল লাগিছে, বাচ্চা এটা হেলদি বেবি জন্ম হৈছে, আৰু বহুত ট্ৰিটমেণ্টৰ ফলত হৈছে। আৰু তাই যিটো সময়ত বাচ্চাটো জন্ম হোৱাৰ সময়খিনি পটককৈ আহি গ'ল, মানে ফেমিলি মেম্বাৰ কোনো নাছিলে ওচৰত, ফেমিলি মেম্বাৰ মানে আমাৰ পৰিয়ালৰ কোনো ফেমিলি মেম্বাৰ নাছিলে, তাই অকলে অকলে নাৰ্ছিং হোমত সোমাই নিজে অপাৰেশ্যন কাম কৰা ছোৱালীজনীৰ লগত লৈ নিজে অপাৰেশ্যন কৰি বাচ্চা হৈছে, মানে সেইটো আমাৰ বহুত টেনশ্যন হৈ আছিলে। আমি কালি ৰাতিটো পৰিয়ালক কোনোৱে শুব নোৱাৰিলোঁ, আৰু ৰাতিপুৱাই ইয়ালৈ গুচি আহিলোঁ, যেতিয়া বেবী আৰু মাকক দেখিছোঁ সুস্থ তেতিয়াহে আমাৰ মনটো চবৰে ভাল লাগিছে। আমি উভতি আহিছোঁ কাৰণ তাত তাইৰ হাজবেণ্ড আছে আৰু কাম কৰা মানুহ আছে, পৰিয়ালৰ মানুহ আছে, গতিকে আমি গুচি আহিলোঁ চাই মেলি খা খবৰ লৈ যে কথাই মানে আমি সেইটো কাৰণেই গুৱাহাটী আহিছিলোঁ। আপোনালোকক ক'লোঁ, এতিয়া আমি ভাত পানী খাই লওঁ। মই আপোনালোকক বেবী বয় অকণমান ফটো দেখুৱাই দিছোঁ, ওচৰলৈ যাবলৈ নিদিয়ে, ক'ভিডৰ কাৰণে ৰেষ্ট্ৰিকশ্যন আছে, মোক নাৰ্ছেহে তুলি দিলে ফটো। আপোনালোকৰ কাৰোবাৰ যদি চাই থকা ভিউৱাৰ কাৰোবাৰ যদি এনেধৰণৰ প্ৰব্লেম আছে তেতিয়াহ'লে কমেণ্ট কৰিবচোন, আমাৰ ভণ্টিয়ে কেনেকৈ এই পিৰিয়ডটো ছাকচেছ হ'ল মই তাৰ বিষয়ে অকণমান জনাব পাৰিম। আমি খাই বৈ ল'লোঁ এইখন ব্যঞ্জন নামৰ ধাবাখন, খাই বৈ লৈ আহিছোঁ গাড়ীত উঠিম, এতিয়া উঠি এতিয়া ঘৰত যাম, গৈ মাক নমাম, নমাই আমি গোলাঘাট আকৌ ৰিটাৰ্ণ হ'ম। যে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে মোৰ ভিডিঅ'টো এটা ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ, নমস্কাৰ, আজিলৈ আহক।